পেট্রোল ডিজেল অথবা সিএনজি নহয় এতিয়া পানীরেও আপুনি রাজপথত চলাব পারিব আপনার বাহনখন। শুনি আচৰিত যেন লাগিলেও এয়াই হৈছে সত্য, এয়াই হৈছে বাস্তৱ আৰু ইয়াকে এই মুহূৰ্তত কৰি দেখুওৱা হৈছে। অতি শীঘ্ৰেই ৰাজপথত আপুনি দেখিবলৈ পাব পানীৰে চলা বাছ। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ আৰু আপোনাৰ বাবে লৈ আহিছোঁ এটা বিশেষ খবৰ, এটা অত্যন্ত ভাল খবৰ। যি সময়ত পেট্রোল ডিজেলৰ মূল্য বৃদ্ধিয়ে সকলোৰে চকু কপালত তুলিছে, মূৰৰ কামোৰণি সৃষ্টি কৰিছে বৰ্ধিত পেট্রোল ডিজেলৰ দামে, আৰু যি সময়ত পেট্রোল ডিজেলৰ দাম হ্ৰাস কৰিবৰ বাবে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়েও বিভিন্ন পদক্ষেপৰ কথা কৈ আহিছে, বিশেষকৈ ইথানেল পাৱাৰ্ড ভেহিকলৰ কথা কোৱা হৈছে, ইথানেল ব্যৱহাৰ কৰি পেট্রোলৰ দাম হ্ৰাস কৰাৰ কথা কৈছে, অতি শীঘ্ৰেই ভাৰতত প্ৰতি লিটাৰ পেট্রোলৰ দাম 15 টকা হ'ব বুলিও দাবী কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে, আৰু তেনে সময়তে এতিয়া পানীৰে বাছ চলিবৰ বাবে সাজু হৈছে। অতি শীঘ্ৰেই যোৰহাটৰ ৰাজপথত আপুনি দেখিবলৈ পাব পানীৰে চালিত বাছ, আৰু ইতিমধ্যে ট্ৰায়েল ৰাণৰ বাবে সাজু হৈছে অইল ইণ্ডিয়া লিমিটেড। অইল ইণ্ডিয়া লিমিটেডে তৈয়াৰ কৰি উলিয়াইছে এই বিশেষ বাছখন। কেনেদৰে চলিব পানীৰে বাছ, হয়তো আপোনাৰো মনত কৌতূহলৰ সৃষ্টি হৈছে, আৰু সেইখিনি কথাই ক'বলৈ মই আপোনালোকৰ সন্মুখলৈ আহিছোঁ। হয়, দেশৰ ভিতৰতে প্ৰথমবাৰৰ বাবে পানীৰে উৎপন্ন ইন্ধনৰ জৰিয়তে বাছ চলিবলৈ সাজু হৈছে যোৰহাটত। পৰীক্ষামূলকভাৱে যোৰহাটত চলোৱা হ'ব এই বাছখন। হয়, দেশৰ ভিতৰতে প্ৰথমবাৰৰ বাবে হাইড্ৰজেন ফুৱেল চেল ই বাছ চলিব যোৰহাটত। অইল ইণ্ডিয়া লিমিটেডৰ স্নেহ নামেৰে আৰম্ভ কৰা ষ্টাৰ্টআপৰ জৰিয়তে ওম গ্ৰীণ টেক নামৰ প্ৰতিষ্ঠানটোৱে তৈয়াৰ কৰি উলিয়াইছে এই বাছখন, যি বাছখনে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে যোৰহাটৰ ৰাজপথত। আৰু ভাল খবৰ এয়াই যে ইতিমধ্যেই এই বাছখন চলাচলৰ বাবে অনুমতি লাভ কৰিছে মিনিষ্ট্ৰী অফ ট্ৰান্সপৰ্ট ৰোড এণ্ড হাইৱেজ অথৰিটিৰ পৰা। পুনেত বাছখন নিৰ্মাণ কৰি উলিয়াইছে। এই বাছখন সম্পূৰ্ণৰূপে আপোনালোকে ক'ব পাৰে যে ইণ্ডিয়ানাইজ বাছ। এই বাছখনত বেছিকেলি আমি এখন ই ভেহিকল যদিও হয়, বেছিকেলি হাইড্ৰজেনৰ পৰা আমি ফুৱেল চেলটোৰ দ্বাৰা বৈদ্যুতিক শক্তি উলিয়াই বেটাৰী চাৰ্জ কৰি তাৰ থ্ৰুৱেদি আমি বাছখন চলাম। এই প্ৰটোটাইপ ইলেক্ট্ৰনিক বাছখনত আছে ফুৱেল চেল, আৰু এই ফুৱেল চেলৰ দ্বাৰা চাৰ্জ হৈ বেটাৰী চাৰ্জ হৈ বাছখন চলিব। বাছখনত 21 কেজি হাইড্ৰজেন 350 বাৰ চাপত ৰাখি 3টাকৈ চিলিণ্ডাৰত মজুত কৰি ৰখা হয়, আৰু এইখিনি হাইড্ৰজেনেৰে এবাৰত বাছখনে 400 কিলোমিটাৰ অতিক্ৰম কৰিব পাৰিব। এইখন ট্ৰায়েল ৰাণ সম্পূৰ্ণ হোৱাৰ লগে লগে আমি যদি কিবা কাৰিকৰী দিশত আৰু কিবা চেঞ্জেছ কৰিবলগীয়া সকলোখিনি কৰি আমি আশা ৰাখিছোঁ এইখন এখন কমাৰ্চিয়েল বাছলৈ আমি উন্নীত কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ এই বাছখন হৈছে প্ৰটোটাইপ, আৰু ট্ৰায়েল ৰাণ সফলতাৰে সম্পন্ন হ'লে বাণিজ্যিকভাৱেও এই বাছখন ব্যৱহাৰ কৰিব পৰা যাব। উল্লেখযোগ্য যে পানীৰ পৰা সৌৰশক্তি ব্যৱহাৰ কৰি ইলেক্ট্ৰলাইছিছ কৰি হাইড্ৰজেন গেছ উৎপাদন কৰা হয়, আৰু ইয়াৰ বাবে যোৰহাটৰ অইল ইণ্ডিয়া লিমিটেডৰ পাম্পিং ষ্টেচনত দেশৰ প্ৰথমটো গ্ৰীণ হাইড্ৰজেন উৎপাদন প্লাণ্ট নিৰ্মাণ কৰা হৈছে। এক ফিলিং মে 350 বাৰ মে 21 কেজি কা কেপাচিটি হে চিলিণ্ডাৰ কা 21 কেজি হাইড্ৰজেন সে হম 400 কিলোমিটাৰ চলা সকতে হ্যাঁ নন স্টপ। আৰু পৰীক্ষামূলকভাৱে নিৰ্মাণ কৰা পানীৰ পৰা উৎপাদন কৰা হাইড্ৰজেনেৰে চালিত এই বাছখনৰ যদি ট্ৰায়েল ৰাণ সফল হয়, সফলতাৰে যদি ট্ৰায়েল ৰাণ সম্পন্ন হয়, তেতিয়াহ'লে অদূৰ ভৱিষ্যতে অনাগত সময়ত পৰিবহণৰ ক্ষেত্ৰত এই পদক্ষেপ, এই ব্যৱস্থাই এটা যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিব বুলি আশা কৰা হৈছে, আৰু যাৰ বাবে এই বাছখনৰ ওপৰত এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে, আৰু এয়াই হৈছে দেশৰ প্ৰথমখন হাইড্ৰজেন ফুৱেল চেল ই বাছ, যাক তৈয়াৰ কৰি উলিয়াইছে অইল ইণ্ডিয়া লিমিটেডে, আৰু অতি শীঘ্ৰেই যোৰহাটৰ ৰাজপথত এই বাছ চলাচল কৰিব। আপুনিও যাত্ৰা কৰিব পাৰিব পানীৰে চালিত এই বিশেষ বাছত।